বিশেষ একো হোৱা নাই বুলি কৈছে। গেছ হোৱাৰ কাৰণে বুকুখন চমচমাই থাকিব। গেষ্ট্ৰিক হ'বইতো, লঘোণে ভোকে লোকৰ ঘৰত কাম কৰি থাকিবি, গেষ্ট্ৰিক নহয়নো আৰু কি হ'ব। মোৰ দেউতা যদিও এজন ব্যৱসায়ী, আমাৰ ঘৰখনত কিন্তু এটা সংস্কাৰ আছে। মোৰ মা এগৰাকী বহুত সৎ আৰু সৰল মানুহ। মা দেউতাক থাকি দি মই চহৰৰ বতাহ খাই থাকিলে নহ'ব নহয়। ৰজিত, তোমাৰ ভৱিষ্যতে কিন্তু বৰ উন্নতি আছে। ভাবিছিলোঁ ইমান দিন বাহিৰত থাকি পঢ়িলে, এতিয়া ফাইনেল দি আহিব যেতিয়া ঘৰৰ ল'ৰা ঘৰতে থাকিব। ইয়াত থাকি কি কৰিব সি? মানুহৰ ঘৰে ঘৰে থিটিঙালি মাৰি ফুৰিলেহে হ'ব, ফাইনেল দিহে আহিব, ৰিজাল্ট দিয়ালৈকে ঘৰতে থাকিব। ৰিজাল্ট দিয়াৰ পিছত আৰু পঢ়িব লাগিব। তই যদি ব্যৱসায়ৰ প্ৰতি পিঠি দিয়, তেনেহ'লে আমাৰ ইমানবোৰ ব্যৱসায় কোনে চম্ভালিব? মঞ্জিতে দেখোন কমাৰ্চত এডমিশ্যন লৈছেই। আশা, কমাৰ্চ পঢ়িলে বুলিয়েই যে ব্যৱসায়ত উন্নতি কৰিব পাৰিব তাৰ কোনো গেৰাণ্টি নাই। মইনো ক'ত কমাৰ্চখন পঢ়িছিলোঁ? তথাপি মই নিজে প্ৰতিষ্ঠা কৰা এই ব্যৱসায়টো এনেদৰে আগবঢ়াই লৈ গৈ আছোঁ। মা থাকোঁতে মোক কৈ থাকে, বৰমাৰক তোৰ নিজৰ মা বুলি ভাবিবি, আৰু এইখন তোৰ নিজৰ ঘৰ। মানুহে কয় পঢ়ি থকা দিনবোৰেই বোলে আটাইতকৈ সুখৰ দিন, তুমি কি ভাবা? কথাটো হয় চাগে, কাৰণ পঢ়া শুনা শেষ কৰাৰ পাছত মানুহৰ জীৱনত আচল সংগ্ৰাম আৰম্ভ হয়। পঢ়ি থাকোঁতে কম সংগ্ৰাম নহয় দিয়া, কলেজৰ ক্লাছ, টিউশ্যন, হোমৱৰ্ক, এইবোৰ জানো কম সংগ্ৰাম। তাতে আকৌ আমাৰ হোষ্টেলত থকা ল'ৰাবোৰৰ নিজৰ কামবোৰতো থাকেই। আমি বা পঢ়া শেষ কৰাৰ পাছত ক'ত বা থাকিম, কি বা কৰিম? তোমাৰতো চিন্তা নাই, দেউতাৰ ব্যৱসায় তুমি চম্ভালি ল'লেই হ'ল, আমাৰহে আৰু কি গতি লাগে। দেউতাই বিচাৰে মই তেখেতৰ ব্যৱসায় চম্ভালোঁ। মোৰ কিন্তু ব্যৱসায় কৰা একদম ইচ্ছা নাই, মোৰ এটা চাকৰি কৰাহে মন। মোৰ মতেও বন্ধু, নিজৰ মনে বিচৰা কামবোৰহে কৰিব লাগে। মনৰ বিৰুদ্ধে গ'লে বৰ কষ্ট পোৱা যায়। সেইটো মই বুজি পাওঁ। আৰু কোৱাচোন, তুমি ঘৰলৈ কেতিয়া যাবা? কাইলৈ থাকিম, একেবাৰে যোৱাৰ কথা নহয়, এদিন হোষ্টেলত থাকি যাওঁ, পৰহিলৈ যামগৈ। কাইলৈ তেতিয়া আমাৰ ঘৰলৈ আহা, একেলগে ভাত এসাঁজ খাম, আকৌ বা কেতিয়া দেখা হয়। যাম দিয়া, তোমাৰ মাকো মাত এষাৰ দি যাব লাগিব, তোমাৰ মাক মোৰ বৰ ভাল লাগে।
ও বৰমা, সাগৰ দা আহিছে বোলে, কত আছে? শিশু উঠা নাই নেকি? ৰাতিপুৱাৰ পৰা দেখাই নাই। আও, ইমান দেৰিলৈকে শুই উঠা নাই? ৰব, মই জগাই দিওঁ। বহুদিনৰ পিছত ঘৰৰ বিছনাখন পাইছে যে, বপুৰা উঠিবলৈকে হোৱা নাই। সাগৰ দা, উঠা আকৌ। লকচোন চাহ কাপ লওক। আজি আমাৰ ইজনীয়ে কি কৰিলে গম পাইনে? কি কৰিলে? এই আমাৰ অঞ্জলীৰ কথা কৈছো আকৌ। সাংঘাতিক ঘটনা এটা হ'ল নহয়। কি সাংঘাতিক ঘটনাহে? আমাৰ সাগৰ লগৰ যে ল'ৰাটো, কি আকৌ ৰাতিপুৱা শুই আছে, তাই আকৌ সাগৰ বুলি ভাবি সি লৈ থকা কাহ কাপোৰখন টানি গুচাই দিলে নহয়। সাগৰ অৰ্থাই ৰচিনাকি ল'ৰাটো দেখি গোটেইজনী লাজতে ৰঙা চিঙা পৰি ঘৰলৈ দৌৰ মাৰিলে। মানুহ শুই থাকোঁতেনো তাই সাগৰৰ কথাত সোমাবলগীয়া হ'ল কিয়? এইবোৰ ভাল কথা নহয় দেই। তাইনো কেনেকৈ জানে কওকচোন, তাত যে অচিনাকি ল'ৰা এটা শুই আছে, তাই আকৌ সাগৰ শুই থকা বুলি ভাবিলে। সাগৰ শুই থকা বুলি ভাবিলেই জানিবা, তাইনো ডেকা ল'ৰাৰ কথাত সোমাবলৈ কি দৰকাৰ? সোমাল আৰু, তাই জানো কিবা আমাৰ লোকৰ ছোৱালী। এইবোৰ ভাল কথা নহয়। শুনা, সাগৰ ঘৰত থাকিলে তাইক আহিবলৈ মানা কৰি দিবা। কি কথাবোৰ কহে আপুনি? মই বাৰু তাইক আমাৰ ঘৰলৈ আহিবলৈ কেনেকৈ মানা কৰোঁ কওকচোন? পাছত কিবা এটা হ'লে মোক কিন্তু নুদুখিবা। আপুনি কি কথাবোৰ চিন্তা কৰি থাকে বাৰু কওকচোন? ককায়েক ভনীয়েকৰ দৰে সম্পৰ্ক থকা ল'ৰা ছোৱালীহালক আপুনি সন্দেহ কৰিব লাগেনে বাৰু? সেইবোৰ সন্দেহ কৰা কথা নহয়, সাৱধান হোৱাৰহে কথা। জানো পাই আপুনিনো কি কথাবোৰ ভাবি থাকে, মই যে একো বুজি নাপাওঁ দেই। চহৰৰ ল'ৰানো ক'ত প্ৰসাদ খাবলৈ পায়? খাই ভাল পাব যা। চহৰৰ ল'ৰাক মই প্ৰসাদৰ জুতি লগাবলৈ নাই দেই। প্ৰথম সাক্ষাততে যিটো ঘটনা ঘটিল, মই আৰু তাৰ সন্মুখলৈ যাব নোৱাৰো। তই আকৌ কি ঘটনা কৰি থৈ আহিলি? বন্ধু, আমাৰ ঠাইখন তোমাৰ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, বিৰাট ধুনীয়া। আৰু তোমালোকৰ ঘৰখনো মোৰ বৰ আপোন যেন লাগিছে। আমাৰ দেউতা অলপ গহীন গম্ভীৰ মানুহ, তেওঁ মানুহৰ লগত ইমান সহজে মিলা মিছা নকৰে। কিন্তু সেই বুলি এইটো নহয় যে দেউতাই মানুহ আহিলে বেয়া পায়। তোমাৰ দেউতাই মোৰ লগত কালি সন্ধিয়া বহুত দেৰি কথা পাতিলে। তেখেতৰ লগত কথা পাতি এনেকুৱা লাগিছে যেন তেওঁ বৰ মৰমীয়াল মানুহ। আমাৰ দেউতাইতো মোৰ লগৰ লগত ইমান খোলাকৈ কথা পাতিয়েই পোৱা নাই। তোমাৰ মুখত দেউতাক ভাল লাগিছে বুলি শুনি মোৰ বৰ আনন্দ লাগিছে। তোমাকো হয়তো দেউতাই কিবা এটা ভাল পালে। এটা কথা সোধো নেকি তোমাক? এই যে অঞ্জলি, তাই বাৰু তোমালোকৰ ৰিলেটিভ নেকি? তেওঁলোকৰ লগত আমাৰ তেনেকুৱা তেজৰ সম্পৰ্ক নাই, কিন্তু সিহঁত আমাৰ খুব আপোন। তুমি আৰু তাই বহুত ক্লোজ নেকি? আমাৰ এটা অন্তৰংগ সম্পৰ্ক আছে, তাইক মই সৰুৰে পৰা পাইছোঁ। মই ইয়াত থাকোঁতে তাইৰ প্ৰত্যেকটো কথাতে মই ইনভল্ভ হ'ব লাগে। তাই মোক কেতিয়াও আনৰ বুলি নাভাবে। পুষ্পাঞ্জলিক বৰ কম সময়তে মোৰ বৰ ভাল লগা হৈছে। তাইক মোৰ আপোন আপোন যেন লাগে। অঞ্জলি, অঞ্জলি, অঞ্জলি! অ দেউতা, তই আহিলি? অঁ আহিলোঁ। মই আকৌ ভাবিছিলোঁ তই ঘৰত নাই নেকি।
ঘৰত নাথাকিনো ক'ত যাম? ভাবিছিলো সাগৰহঁতৰ ঘৰলৈ যাবি। আজি তালৈ যোৱা নাই নেকি? এই নাই যোৱা। কিয়? এবাৰো যোৱা নাইনে? যাবলৈ ভাল লগা নাই অ, আলহী আছে যে। আলহী মানে সাগৰৰ বন্ধুহে। কালি মই ল'ৰাটোক লগ পাইছিলোঁ নহয়, সাগৰৰ মাকৰ পৰা জানিব পাৰিলোঁ সি বোলে চহৰৰ বৰ ধনী মানুহ ঘৰৰ ল'ৰা। কিন্তু কথা বতৰাৰ পৰা গম পালোঁ ধনী মানুহৰ ভেম একেবাৰে তাৰ গাত নাই। বৰ আমাক ল'ৰা দেই। জানো, মই হ'লে কথা পতা নাই। কিয় কথা পতা নাই? আলহী এটা আহিলে কথা পতা নাপাতিলে ভাল পাব জানো? মইনো কি কথা পাতিম? চা চিনাকি হ'ব লাগে, ঘৰত কোন কোন আছে সুধিব লাগে, আমাৰ ইয়ালৈ আহি কেনে পাইছে এইবিলাক সুধিব লাগে। এই মোৰ লাজ লাগে। অঁ হেৰৌ, ককাৰ লগৰ ককা এটা আহিছে, তোৰ আকৌ লাজখন কিহৰ? সাগৰদাৰ লগৰ হ'লেও আগতে কেতিয়াও লগ নোপোৱা ল'ৰাজনলৈ মোৰ লাজ নালাগিব নেকি? এই মোনাখনত পূজা প্ৰসাদ আছে, তাৰে অলপ নি এই সাগৰ সত্ৰ ঘৰত দি থোৱা, আৰু সেই ল'ৰাটোৰ লগতে কথা বতৰা পাতিবি। মই নাযাওঁ দেই। তেতিয়াকৈ যা, চহৰৰ ল'ৰাইনো ক'ত প্ৰসাদ খাবলৈ পায়, খাই ভাল পাব, যা। চহৰৰ ল'ৰাক মই প্ৰসাদৰ জুতি লগাবলৈ নাই দেই। প্ৰথম সাক্ষাততে যিটো ঘটনা ঘটিল মই আৰু তাৰ সন্মুখলৈ যাব নোৱাৰোঁ। তই আকৌ কি ঘটনা কৰি থৈ আহিলি? সিদিনা ৰাতিপুৱা ল'ৰাটোৱে সাগৰদাৰ ৰুমত কাপোৰ লৈ শুই আছিল, মই গৈ সাগৰদা বুলি কাপোৰখন আঁতৰাই দিলোঁ নহয়, যিহে ভয় খালে। ঐ, ল'ৰাটো খং উঠা নাইনে? মোক দেখি সি থতমত খালে। তই বেয়া নাপাব বুলি কৈ আহিব নোৱাৰিলি? মই একো কোৱা নাই দেই, সেই যি দৌৰ মাৰিলোঁ তাৰপিছত আৰু মুখামুখি হোৱা নাই। আলহী ল'ৰাটো নোযোৱাকৈ তই সাগৰ ঘৰলৈ নাযাবি নেকি? এবাৰ গৈ তাত বেয়া নাপাব বুলি কৈ থৈ আহিবি, সি যদি বেয়া পাই যায় সাগৰে তোকে খং কৰিব। সিনো আমাক এৰি ঘৰৰ পৰা কোনদিনা বাহিৰত আছে? ল'ৰাক এৰি থকাৰ অভ্যাস কৰা, সি BA পাছ কৰাৰ পাছত তাক যদি বাহিৰত পঢ়িবলৈ পঠাই দিওঁ তেতিয়া তুমি কেনেকৈ থাকিবা? তাক বাহিৰলৈ পঠিওৱাৰ কথা নাভাবিব দেই। কিয়? ল'ৰাৰ উন্নতি হোৱাটো তুমি নিবিচাৰা নেকি? তোমালোকৰ ঘৰত থাকি মোৰ নিজৰ ঘৰলৈ যাব মনে নোযোৱা হৈছে। তোমাকনো কোনে পঠাইছে? থাকি যোৱা আৰু দুদিনমান। দেউতাই কালি ফোন কৰোঁতে কেতিয়া যাওঁ সুধি আছে, দুদিনমান থাকিলে তেওঁ আহি বিচাৰি ওলাবহি। তোমাৰ দেউতাই চাগে ভাবিছে ল'ৰাটো ক'ত বা আছে, গৈ কেনেকৈ বা আছে। তেনেকৈ ভবাটো স্বাভাৱিক দিয়াচোন, অৱশ্যে তোমাৰ লগত অহা বুলি বৰ চিন্তা নকৰিব, কাৰণ তুমি ভাল ল'ৰা বুলি আমাৰ ঘৰত চবেই জানে। তোমাৰ দেউতাই মোৰ দেউতাৰ লগত ফোনত কথা পাতিছে, পুতেক কাৰ ঘৰত আছে টেষ্ট কৰি চালে চাগৈ। এনে আমাৰ দেউতাই উপজ আছে, কাৰোৰ লগত কথা নাপাতে। তুমি তোমাৰ দেউতাক আৰু দুদিনমান থাকিম বুলি ফোন এটা কৰি কৈ দিবা। তোমালোক সঁচাকৈ বৰ সুখী ন? তোমালোকৰ ঠাইখিনি ইমান ভাল, মানুহবোৰ ইমান ভাল, আমাৰ চহৰৰ পৰিৱেশ কিন্তু ইমান মুকলি নহয়। মুকলি ঠাই থাকিলে জানো চহৰ হ'ব পাৰে। তোমালোকৰ ইয়াত চাব লগা ঠাই কি আছে বাৰু? আমাৰ ইয়াত তেনেকুৱা স্পেচিয়েল একো চাব লগা নাই, আমি এইকেইদিন যে ঘূৰি ফুৰিছোঁ সেইবোৰে আৰু। বন্ধু, আমি দেখোন এবাৰ পুষ্পাঞ্জলিৰ ঘৰৰ পৰা আহিব পাৰোঁ, সেইখনতো তোমালোকৰ নিজৰ ঘৰৰ নিচিনা। তালৈ কি কৰিবা তুমি? কৰিমগৈ কি আৰু, এনে এপাক যাম, সিহঁতৰ ঘৰখন চাম, কথা পাতি বাচ। অঞ্জলিৰ বাপেক দিনটো ঘৰত নাথাকে, তাই অকলেই থাকে, আমিনো গৈ তাত কি কৰিম? আৰু সিহঁতৰ ঘৰ তেনেকুৱা চাব লগা একো নাই, এখন সাধাৰণ ঘৰ। মই জানো পুষ্পাঞ্জলি এখন সাধাৰণ ঘৰৰ এজনী সাধাৰণ ছোৱালী, তাই সৰলতাখিনিয়ে মোৰ বৰ ভাল লাগিছে বন্ধু। তাইক তোমাৰ ভাল লাগিবলৈ তাইক দেখোন তুমি তেনেকৈ লগে পোৱা নাই। কাৰোবাক ভাল লাগিবলৈ ইমান বেছি সময় নালাগে বন্ধু, কাৰোবাক প্ৰথম দেখাৰ লগে লগে হৃদয়ৰ তাঁৰত ঝংকাৰ সৃষ্টি হয়, কোনোবা সাধাৰণ মানুহৰো অসাধাৰণ গুণ থাকিব পাৰে বন্ধু। পাৰে, সাধাৰণ মানুহৰো অসাধাৰণ গুণ কিছুমান থাকিব পাৰে, সেইবোৰো বৰ সাধাৰণ হৈ পৰে।
ওলাবা কাইলৈ। তুমি যেতিয়া মোৰ অতিথি, তোমাৰ ইচ্ছাটো মই পূৰণ কৰিবই লাগিব। কালি জিতক ফোনত পালে নে নাই? পালো, মই তাৰ লগত কথা পাতিছো নহয়। তাক ঘৰলৈ মাতি পঠাইছে নে নাই? মই তাক সুধিছিলো সি কেতিয়া আহিব। সি দেখোন উত্তৰটো দিবলৈ কিবা থেৰুগেৰু কৰিছে। তাত থাকি সি ভাল পাইছে হ'ব নে? লোকৰ ঠাইত এনেকৈ ভাল পালেও ইমান দিন থাকিব লাগেনে? গুচি আহ বুলি নকলে কিয়? হেৰা, বন্ধুৰ ঘৰলৈ গৈছে। সি যেতিয়া তাত থাকি একো অসুবিধা পোৱা নাই, থাকক দিয়া দুদিন। দুদিন? চাৰি পাঁচ দিন হ'ল। বন্ধুৰ ঘৰ পাই এনেদৰে মাক বাপেকক পাহৰিব নালাগে নহয়। তোমাৰ দেখিছোঁ এই চাৰি পাঁচ দিনতে পুত্ৰৰ বাবে একেবাৰে মন হাহাকাৰ কৰি উঠিছে। সিনো আমাক এৰি ঘৰৰ পৰা কোনদিনা বাহিৰত আছে? ল'ৰাক এৰি থকাৰ অভ্যাস কৰা। সি BA পাছ কৰাৰ পাছত তাক যদি বাহিৰত পঢ়িবলৈ পঠাই দিওঁ তেতিয়া তুমি কেনেকৈ থাকিবা? তাক বাহিৰলৈ পঠিওৱাৰ কথা নাভাবিব দেই। কিয়? ল'ৰাৰ উন্নতি হোৱাটো তুমি নিবিচাৰা নেকি? নালাগে দেই, সি আমাৰ লগতেই থাকক, ইয়াতেই থাকি যি মন যায় পঢ়ক। কিন্তু ল'ৰাই ইচ্ছা কৰিলে এইটো পঠাবই লাগিব। সি ইচ্ছা কৰিলেই নহ'ব নহয়, আমাৰোতো ইচ্ছা অনিচ্ছা বুলি কথা এটা আছে। তামোল খাওক। এনেইতো মই তামোল নাখাওঁৱে, তুমি দিছা যেতিয়া খায়ে দিওঁ আৰু। অভ্যাস নাই যদি নোখোৱাই ভাল হ'ব নেকি? তামোলে মূৰত ধৰিলে প্ৰব্লেম হয়। মূৰত ধৰিলে নিমখ পানী বনাই দিম, চিন্তা নকৰিব। নিমখ পানী দিয়া মানুহ আছে যেতিয়া খায়ে দিওঁ আৰু। আমাৰ সাগৰ দা আকৌ তামোল খোৱাত উস্তাদ। আগতে তামোল এখন খাবলৈকে আমাৰ ঘৰত সোমাইছিল। কলেজত পঢ়ি থাকোঁতেতো মই সাগৰক কেতিয়াও তামোল খোৱা নেদেখিলোঁ। আচৰিত কথা। অ' সাগৰ দা, তুমি তাত তামোল নোখোৱাকৈ কেনেকৈ আছিলা? তাত কিনিহে খাব লাগিব, দেউতাই দিয়া পইচা কি মই তাত তামোল কিনি খাই থাকিম নেকি? নিকিনাকৈ খাবলৈ তাত গৈ মানুহ এঘৰ ঠিক কৰিব লাগিছিল আকৌ। চহৰৰ মানুহৰ ঘৰত তামোলৰ বাৰী নাথাকে নহয়। অঁ, সাগৰদাৰ বৰমাই কৈছে নহয় চহৰত বোলে মানুহৰ বাৰী চাৰি নাথাকে, অকণমান ঠাইতে যেনে তেনে ঘৰ এটা বান্ধি থাকে। কাৰোবাৰ ঘৰত তামোল থাকিলেও ছোৱালীবোৰে তোমাৰ নিচিনা তামোল কাটি নোখোৱায়। তেনেহ'লে আমাৰ সাগৰদাই চহৰৰ ছোৱালী বিয়া কৰালে তামোল খোৱাটোৱে মুধা মৰিব। বিচারিলা।